কৃষ্ণ শ্রীমৎ ভাগবত তৃতীয় স্কন্ধ বিদুর উদ্ভব সংবাদ প্রস্তাবনা এরাম প্রথমতে স্কন্ধ রহমস্তে অর্থ যেন মতে সর্বলোকে সুবুধে বুজয় শিকারণে সংক্ষেপিকু হিলা মহা শ্রীমন্ত শ্রীধর স্বামী গুরু কি পাময় তৃতীয় স্কন্ধর ইটু তেত্রিশ অধ্যায় অসর্গ নাম লক্ষণ ব নাইবু সমুদায় ঈশ্বৰৰ ইচ্ছা তখু ভিত গু ন চয় তাতহন্তে ব্ৰহ্মাণ্ডৰ ভৈলে ক ৰাম আকে সৰ্ব লক্ষণ বু লয় সাধু জনে প্ৰথম অধ্যায়ৰ কথা শুনা সৰ্ব জনে এৰাম বিদুৰ পৰম ধীৰ গোবিন্দৰ দাস আয়ুসীনে বন্ধু বান্ধ বৰ এৰি আহ চলি যাইবা বিদুৰতি থক ৰংগ মন উধব সুহিতে পাছে হইবা সম্ভা সন এৰাম আবে তাত পইজ কথা শুনি উষাম প্ৰত দুই সম্প্ৰদায়ে পৰ্বু তিল ভাগবত এৰাম পদ্মকল্পে নাৰায়ণে ব্ৰহ্মাত কহিলা ব্ৰহ্মা নাৰদত তেহু ব্যাসত জন্মাইলা ইৰাম ব্যাসু অধিকাৰী দেখি শুকত কহিলা শুকে কৃপা কৰি পৰীক্ষিত শুনাইলা ইৰাম শুন কাদি ঋষিটো কহিলা মত
অনন্ত স্বরূপে হরি এহি ভাগবত ইরাম তারা সারি মুনি সংখ্যা অনকদিলন্ত সংখ্যায় অনহন্তে পড়া সরে লোভিলন্ত এরাম তাত হন্তে লোভিয়া মই তেওঁ মহা ভাগ মই তেওঁৰ কৃপা তবি দূৰে পাইলা লাগ ইৰাম নাৰায়ণ সম্প্ৰদায় সংক্ষিপিয়া কথা দ্বিতীয় স্কন্ধত তাক কহিলা সৰ্বথা আবে দেৱ অনন্তৰ উক্ত অৰ্থ স্বয়ং বিস্তৰকো ৰিয়া তাৰ কহিবু নিৰ্ণয় এৰাম প্ৰথমতে মইতে অবি দূৰ সমাগম চাৰি অধ্যায় অত কহি বহু মনোরম এরাম পপন সর নিরূপম অষ্টম অধ্যায় সপ্তমে বরাহ লীলা পতন তর নাই এরাম পুনয়েকে সৃষ্টি কথা কৰি সমাপত কপিলৰ জন্ম হৈব চাৰি অধ্যায়ত এৰাম তাত পাছে নৱমে মাত তিত কৃপা মই অভক্তি সমে আত্ম জ্ঞান কৰিবা উদয় এৰামেহি মতে ইটো স্কন্ধ তেত্ৰিশ ধায় অপ্ৰৱতীয়া স্বয়তাক কহিলো সাই খ্যাত কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম কৃষ্ণ কৃষ্ণ অ হৰি অ ৰাম